नमस्कार এই মুহূৰ্তত আহি পৰিছে আজি সংঘৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 26 ছেপ্টেম্বৰ। অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিব। তেন্তে আহক দৰ্শকসকল আজি সংঘৰ খবৰকেইটা আৰম্ভ কৰো। আগবাঢ়িছো আজি সংঘৰ প্ৰথমটো খবৰলৈ। অসম এৰিলে এআইজিপি আনন্দ মিশ্ৰই। অসম মেঘালয় কেডাৰ মিশ্ৰ অসম এৰি বিহাৰলৈ। ব্যক্তিগত কারণ ডেপুটেশনের আবেদন করেছিল মিশ্রই। আনন্দ মিশ্রক এনওসি দিলে অসম সরকারে। আগবাড়ি আজি সন্ধ্যার পরবর্তী খবরলৈ। কামাখ্যা মন্দিরত উপস্থিত বলিউডর মোহনীয় অভিনেত্রী মহিমা চৌধুরী। মা কামাখ্যার শ্রীচরণত পূজা আগবাই আশীষ ললে অভিনেত্রীগিয়ে। পুয়ার ভাগতে কামাখ্যা মন্দিরত উপস্থিত হয়ে আশীর্বাদ লয় বলিউডর অভিনেত্রীগিয়ে। উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি অসুস্থ হৈ আছিল অভিনেত্ৰীগৰাকী। অসুস্থতাৰ বাবে সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰদানৰ পৰা বিৰত থাকে অভিনেত্ৰীগৰাকী। দিবলৈ লৈছো আজি সন্ধিয়াৰ আন এটি গুৰুত্বপূৰ্ণ খবৰ। পূজা নামিছে ফাঁচি বজাৰত। মহিলাৰ বাবে বিশেষ কি কি শাৰদীয় দুৰ্গত খাবলৈ মাজত মাথো চাৰিটা দিন। আহিনৰ আচলত ধৰি আকৌ আহিল শৰত। দুৰ্গতিন আহিনীক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। রাজ্যর লগতে দেশের বিভিন্ন প্রান্ততে মৃত শিল্পীসকলে দেবীর প্রতিমার অন্তিম পড়াহুটিছে। যিমানেই পূজা ওচর চাপিছে সিমানেই ভিড় বাড়িছে বজার সমূহত। গুয়াহাটির বাণিজ্যিক প্রাণ কেন্দ্র ফাঁসি বজারত এতিয়া বীরদীপ বাট নোপ অবস্থা। মহিলাসকলের সাজপারের লগতে পুরুষরও বিধে বিধে সাজপার ইয়াত উপলব্ধ হয়েছে। কপাহী কাপড়ের বিভিন্ন সাজপারের লগতে উপলব্ধ হয়েছে মিক্স পাটর বিভিন্ন ডিজাইনের কাপড়। মহিলাসকলে পূজা দিনত পিন্ধি যাব পৰাকৈ এচি কটনৰ পৰা সুন্দৰী কটনলৈকে বহু নতুন ডিজাইনৰ কাপোৰ ফাঁচি বজাৰৰ বিভিন্ন বিপণীসমূহত উপলব্ধ হৈছে। যিবোৰৰ মূল্য 200ৰ পৰা 300 টকাৰ পৰা বহু হাজাৰ টকা পৰ্যন্ত। তাৰে ভিতৰত আপুনি নিজৰ পছন্দ অনুসৰি আপোনাৰ সাজযোৰ ক্ৰয় কৰিব পাৰে। আনহাতে যুৱতীসকলে বিভিন্ন ধৰণৰ ফ্ৰক, লেহেঙ্গা, জিন্স, ক্ৰপ টপ, স্কাৰ্ট, প্লাজো, কুর্তি আদি এই ফাঁসি বজারের পর ক্রয় করেছে। যুবতীসকলের লং ফ্রকর দাম 430 টাকার আরম্ভ করে 1000 টাকালেক উপলব্ধ। যুবতী বা মহিলাসকলের যুবকসকলেরও বিভিন্ন ডিজাইনের সাজ পোশাক ইয়াত উপলব্ধ হয়েছে। পুরুষসকলের রং বিরঙর কুর্তা, টি শার্ট, শার্ট, জিন্স পাওয়া গেছে। পূজা বলে এইবার পুরুষের ফাঁসি বজারের বিশেষ আকর্ষণ হয়েছে জারা পেন্ট। মন পছন্দ সকলো বস্তু পোৱাৰ বাবে প্ৰতি বছৰে পূজাৰ বজাৰ বুলি ক'লে সেয়েহে সকলোৱে ঢাপলি মেলে ফাঁচি বজাৰলৈ। এই ফাঁচি বজাৰত 100 টকাৰ পৰা 2000-3000 টকা পৰ্যন্ত কাপোৰ আপুনি ক্ৰয় কৰিব পাৰে। দিবলৈ লৈছো আজি সন্ধিয়াৰ শেষৰটো খবৰ। এনএইচপিচিত ভয়ংকৰ পৰিস্থিতি। যিকোনো মুহূৰ্ততে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে উত্তৰ অসমবাসী। এনএইচপিচিত পুনৰ ভয়ংকৰ অঘটন। অৰুণাচল প্ৰদেশত হোৱা নেৰা নেপেৰা বৰষুণৰ ফলত এনএইচপিচিৰ মূল বান্ধৰ ওপৰেৰে বাগৰিছে পানী। এটাৰ পাছত আন এটা অঘটন সংঘটিত হৈ আছে এনএইচপিচিত। জানিব পৰা মতে গেৰুগামুখ এনএইচপিচিৰ ওচৰত থকা অৰুণাচল প্ৰদেশত প্ৰবল বৰষুণৰ ফলত এনএইচপিচি পানী বাঢ়ি অহাৰ পিছতে পানীৰ প্ৰবল হেঁচাত সোঁফালৰ গাৰ্ড ৱালৰ ওপৰ অংশখন ভাগি পৰে। ৱালৰ ভঙা অংশেদি এতিয়া পাৱাৰ হাউচত হুৰে হুৰে পানী সোমাইছে। মূল বান্ধলৈ যোৱা ভিউ পইণ্টৰ ৱাল খহি চূৰ্ণ বিচূৰ্ণ হৈ পৰাৰ লগতে L1 ভিউ পইণ্টৰ যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। অৰ্থাৎ মূল বান্ধলৈ যোৱা একমাত্ৰ পথটো ভাঙি নিঃশেষ হৈছে। 6000 শ্ৰমিকক ইতিমধ্যে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। যদি বৰষুণৰ পৰিমাণ আৰু বৃদ্ধি পায় তেনেহলে যিকোনো মুহূৰ্ততে ইয়াতকৈও ডাঙৰ ঘটনা সংঘটিত হোৱাৰ সম্ভাৱনা আছে। যোৱা কেইদিনমানৰ পৰা অৰুণাচল প্ৰদেশত প্ৰবল বৃষ্টিপাত হোৱাৰ পিছতে এনএইচপিচিৰ জলপৃষ্ঠ বিপদ সীমা অতিক্ৰম কৰিছিল। গেৰুকামুখৰ এনএইচপিচিৰ বাবে এতিয়া যিকোনো মুহূৰ্ততে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে উত্তৰ অসমবাসী। দৰ্শকসকল, যদিহে আজি সন্ধিয়াৰ খবৰকেইটা আপোনালোকৰ বাবে উপযোগী আছিল তেতিয়াহ'লে ভিডিঅ'টি এটাকৈ লাইক কৰি দিব আৰু যদিহে ভিডিঅ'টি ফেচবুকত চাই আছে তেতিয়াহ'লে ফেচবুক পেজটি ফ'ল' কৰিবলৈ নাপাহৰিব। ধন্যবাদ।